নমস্কাৰ ছাত্ৰীয়েকক স্বাগতম জনাইছোঁ আছাম টেষ্টি ইটো চেনেলটোলৈ মই আজি তোমালোকৰ মাজে লৈ আছোঁ ক্লাছ নাইনৰ অসমীয়াৰ প্ৰথম লেচনত শিশুলেড কুৱেশ্যন আনচাৰখিনি সকলোৱে ভালদৰে শুনি যাব আৰু যদি মই চেনেল চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকে আৰু সকলোকে এটা অনুৰোধ কৰোঁ সকলোৱে মিলি যাতে অতি সোনকালে ওৱানকৈ ছাবস্ক্ৰাইব ক্লিয়াৰ কৰি দিয়ে তাৰ আশা কৰিলোঁ কুৱেশ্যন নাম্বাৰ ওৱান চমু প্ৰশ্নৰ উত্তৰ লিখা ক কৃষ্ণগীত গাঁৱন্ত সুন্দৰী কৃষ্ণগীত ঘুন্দৰীগৰাকী কোন এন্সাৰটো হ'ব কৃষ্ণগীত গাৱন্ত সুন্দৰী কৃষ্ণগীত গোৱা সুন্দৰীগৰাকী হ'ল যশোদা বা কৃষ্ণগীত ঘূৰা সুন্দৰীগৰাকী হ'ল যশোদা শ নম্বৰ কৰ্ণত কুণ্ডল দোলেই আটি কাৰ কাণৰ কুণ্ডলৰ কথা কোৱা হৈছে উত্তৰ হ'ব কৰ্ণত কুণ্ডল দোলে আটি ইয়াত যশোদাৰ কাণৰ কুণ্ডলৰ কথা কোৱা হৈছে বা ইয়াত যশোদাৰ কৰ্ণত কুণ্ডলৰ কথা কোৱা হৈছে এনেকৈ লিখিলে হ'ব ক নম্বৰ কাম্পে কোপেই অৰুণ অধৰ ইয়াত কাৰ অৰুণ অধৰৰ কথা কোৱা হৈছে উত্তৰ হ'ব কাম্পে কোপেই অৰুণ অধৰ ইয়াত শ্ৰীকৃষ্ণৰ অৰুণ অধৰৰ কথা কোৱা হৈছে বা ইয়াত শ্ৰীকৃষ্ণৰ অৰুণ অধৰৰ কথা কোৱা হৈছে ক নম্বৰ মথনিত ধৰিয়া নিষেধি মথনি শব্দৰ অৰ্থ কি উত্তৰ হ'ব মথনীয় শব্দৰ অৰ্থ হ'ল গাখীৰ খুটিবলৈ ব্যৱহাৰ কৰা এবিধ সঁজুৰি বা গাখীৰ খুটিবলৈ ব্যৱহাৰ কৰা ব্যৱহাৰ কৰিছিল শোণ নম্বৰ নজোৰে আঙুল দুই যদি ইয়াত কাৰ জৰীৰ নাটনি হৈছে নজোৰে আঙুল জুই যদি ইয়াত শ্ৰীকৃষ্ণক বান্ধিবলৈ যশোদাৰ জৰীৰ নাটনি হৈছে বায়েট শ্ৰীকৃষ্ণক বান্ধিবলৈ মাক যশোধাৰ জুৰিত নাটনি হৈছে প্ৰথম ছয় নম্বৰ ৰুণজুন কেৰুৰ কংগন কাৰ কেৰুৰ কংগনৰ ৰুণজুন শব্দৰ কথা ইয়াত কোৱা হৈছে উত্তৰ হ'ব ৰুণজুন কে কেউৰ কংগন ইয়াত যশোধাৰ কেউৰ কংগনৰ ৰুণজুন শব্দৰ কথা কোৱা হৈছে বা ইয়াত যশোদাৰ কেৰুৰ কেউৰ কংগন কংগনৰ ৰুণজুন শব্দৰ কথা কোৱা হৈছে কুৱেশ্যন নম্বৰ টু শিশুলীলা পাট্টিত ফুটি উঠা শ্ৰীকৃষ্ণৰ মানৱীয় ৰূপৰ বিষয়ে নিজৰ ভাষাৰে লিখাটো হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে বিৰচিত কীৰ্তন ঘোষাৰ অন্তৰ্গত শিশুলীলা পাতৃৰ পৰম পুৰুষ শ্ৰীকৃষ্ণৰ ঐশ্বৰিক ৰূপৰ উপৰিও সাধাৰণ মানৱ শিশুৰ ৰূপটো অতি সুন্দৰভাৱে পৰিস্ফুট হোৱা দেখিবলৈ পোৱা যায় সাধাৰণ মানৱ শিশুৱে যেনেকৈ মাকক আমনি কৰে মাকৰ লগত ঠেহ পেজ কৰি কৰে ঠিক তেনেদৰে ভগৱান শ্ৰীকৃষ্ণইও মাক যকোদাৰ লগত ঠে পাতিছে অভিমান কৰিছে মাকৰ মনোযোগ আকৰ্ষণ কৰাৰ বাবে ঘৰৰ বয়বস্তু ভাঙিছে বয় বস্তু ভাঙি দলিয়াই লণ্ড ভণ্ড কৰিছে মাকৰ খং উঠাত ভয়তে পলাইছে আৰু মাকৰ ভাগৰ লগা দেখি আপুনিয়ে মাকৰ হাতত ধৰাও দিছে শিশুলীলাৰ আখ্যানভাগ কৃষ্ণ হৈ পৰিছে চিৰন্তন শিশুৰ এক মোহনীয় ৰূপ এয়া যেন আমাৰ চিনাকী এক শিশুৰ সেই দৃষ্টালী কুৱেশ্যন নম্বৰ থ্ৰী শংকৰদেৱ বৰ মহ সৃষ্টি কীৰ্তন ঘোষাৰ বিষয়ে এটি চমুটকা লিখা উত্তৰ হ'ব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ সাহিত্য সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হ'ল কীৰ্তন ঘোষা নাম প্ৰসংগৰ উপযোগী হিচাপে ৰচনা কৰা এই কাব্যপন্থ মহাপুৰুষৰ মহাপুৰুষৰ দ্বাৰা প্ৰৱন্ধিত একৰণ নাম ধৰ্মৰ মূল পুথি বিভিন্ন চন্দ্ৰৰ প্ৰয়োগ ৰসৰ প্ৰাধান্য তথা ভক্তি ধৰ্মৰ গুণানিকীৰ্তনেৰে ভৰপূৰ চি কীৰ্তন ঘোঁহাত নটা অধ্যায় আছে সাহিত্যিক গুণেৰে সমৃদ্ধ কীৰ্তন ঘোষাই ভক্তি ৰসৰ সকলো ধাৰা নিসৰণ কৰাৰ উপৰিও আমাৰ সমাজৰ জনসাধাৰণৰ মনটো এক বিশেষ স্থান অধিকাৰ কৰি আহিছে মনতো এক বিশেষ স্থান অধিকাৰ কৰি আহিছে কুৱেশ্যন নম্বৰ ফ'ৰ শিশুলীলা পাতৃৰ অন্তৰ্নিমিত তাৎপৰ্য বুজা ইচ্ছা সত্তৰ শিশুলীলা পাতৃত শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা দ্বাৰা বিৰচিত কীৰ্তন ঘোষাৰ অন্তৰ্গত ভগৱান শ্ৰীকৃষ্ণৰ ত্ৰিজগতৰ প্ৰতি পূৰ্ণ ব্ৰহ্ম অৱতাৰ সেইজন ভগৱানেই ভকতৰ মনোকামনা পূৰণৰ হেতুকে সাধাৰণ মানৱ শিশুৰূপে যশুৰাৰ পুত্ৰ হৈ জন্ম লৈছে আৰু নানান লীলা খেলা দেখুৱাইছে শিশুলীলা মহাপুৰুষ শংকৰদেৱৰ ভগৱান ভগৱ ভগৱৰ ভগৱান প্ৰেমৰ সুন্দৰ নিদৰ্শন মাতৃযশোদা আৰু শিশুপুত্ৰ শ্ৰীকৃষ্ণৰ লীলা খেলাৰে পৰিপূৰ্ণ শিশু লীলা পাতৃৰ জৰিয়তে দেখিবলৈ পোৱা যায় যে ভগৱান সদায় ভক্তৰ অধীন ভক্তৰ অধীন ভগৱানে ভকতৰ মনোকামনা পূৰণ কৰিবলৈ সদায় যত্ন কৰে যশোদা পৰম কৃষ্ণ ভক্ত যিজনা পৰম ঈশ্বৰক মহাযোগী অধিক অধিকসকলে টপ জপ কৰিও দৰ্শন লাভ কৰিব নোৱাৰে সেইদিনা পৰম পুৰুষ ঈশ্বৰক একমাত্ৰ ভক্তিৰ জৰিয়তে যশোদাই নিজ পুত্ৰ ৰূপে লাভ কৰিবলৈ সক্ষম হৈছে কিন্তু সাধাৰণ মানৱীয় যশোদা ভগৱানক লাভ কৰিও অহংকাৰমুক্ত হ'ব পৰা নাছিল সেয়ে কৃষ্ণই তেওঁক নচুৱাই ৰং চাইছে পৰম ব্ৰহ্ম কৃষ্ণক নিষ্পুত্ৰূপে ভ্ৰম কৰি যশোদাই তেওঁক উৰলত বান্ধিবলৈ প্ৰয়োগ কৰিছে আৰু বিফল হৈছে ভগৱান শ্ৰীকৃষ্ণ অনাদি অনন্ত সাংসাৰিক মায়ামোহৰ সষ্টা কালৰ অধিকাৰী সেইজন ভগৱান সৰ্ব ব্যক্তি সৰ্বশক্তিমান কেৱল ভকতিৰ জৰিয়তে তেওঁক লাভ কৰা সম্ভৱ এইয়ে শিশুৰীলা পাত্ৰ তাৎপৰ্য কুৱেশ্যন নম্বৰ ফাইভ তাহাংক তনয় মানিবলৈ যশোধা বান্ধৱ উদুষলে কথাষাৰৰ অন্তৰ্নি তাৎপৰ্য বুজাই দিছে উত্তৰ তাহাংক তনয় মানিবলে যশোধা বান্ধন্ত উদুষলে উক্ত পদভাষীত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ শিশুলীলা নামৰ পাঠিৰ পাঠটিত পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণক মাক যশোধাই উদোলত বান্ধিবলৈ যোৱাৰ প্ৰয়াস কৰাৰ কথা প্ৰয়াস কৰা প্ৰকাশ কৰিছে যশোদা আছিল শ্ৰীকৃষ্ণৰ পৰম ভক্ত ভকতীৰ বলতেই যশোদাই তীৰ্জৰ প্ৰতি পৰম পুৰুষ শ্ৰীকৃষ্ণক পুত্ৰৰূপে লাভ কৰিছিল মহামাযাযোগী মাধৱ সাধক হ'ব সাধকসকলে বছৰ বছৰ ধৰি তপ জপ কৰিও যিজন যিজনা ভগৱানক দৰ্শন পাবলৈ সক্ষম হোৱা নাছিল সেই পৰম ঈশ্বৰক যশোদাই কেৱল ভকতিৰ জৰিয়তে পুত্ৰৰূপে লাভ কৰিছিল নিষ্পুত্ৰ মানি শ্ৰীকৃষ্ণৰ লগত সং অভিমান কৰিছিল আনকি পাণ্ডি থবলৈ প্ৰয়াস কৰিছিল ইয়াৰ দ্বাৰা ইয়াকে বুজাব বিচাৰিছে যে ভগৱান সদায় ভকতৰ অধীন ভকত ভকতে যি ৰূপতেই তেওঁক বিচাৰে তেওঁক সেই ৰূপতেই ভকতক ধৰা দিয়ে কুৱেশ্যন নম্বৰ ছিক্স নাহি আদি অন্ত পূৰ্বা পৰ পূৰ্ব ব্ৰহ্মা জগত ঈশ্বৰত ইয়াত কবিয়ে শিশু কৃষ্ণৰ ঐশ্বৰিক গুণৰ প্ৰকাশ কেন্দ্ৰৰে কৰিছে তাহি আদি অন্ত পূৰ্বাপৰ পূৰ্বব্ৰহ্মা জগত ঈশ্বৰৰ এই ক কবিতাভাষীৰ জৰিয়তে কবি শ্ৰীমন্ত শংকৰদেৱে পূৰ্ণ ব্ৰহ্মা অৱতাৰ ভগৱান শ্ৰীকৃষ্ণৰ মহিমাৰ বিষয়ে প্ৰকাশ কৰিছিল ভগৱান শ্ৰীকৃষ্ণ পুত শ্ৰীকৃষ্ণই পুত্ৰৰূপে যশোদাৰ ফোলাত উপজি নানান লীলা শেলা কৰিছিল শিশু পুত্ৰৰূপে তেওঁ যশোদাৰ খোলাত উঠিবলৈ আমনি কৰিছিল মাকক কাম কৰিবলৈ আমনি কৰিছিল তনপান কৰিবলৈ নাপায় দদি ভাণ্ডা ভাঙিছিল লগোণো চুৰ কৰি নিজেও খাইছিল আৰু বান্দৰকো দিছিল শিশু কৃষ্ণৰ উৎপাতত মাক যসদায় অতিষ্ঠ হৈছিল আৰু শান শান্তিৰূপে শাস্তিৰূপে ৰছীৰে উৰলত বান্ধিবলৈ প্ৰয়াস কৰিছিল কিন্তু শ্ৰীকৃষ্ণ আৰু পৰম ভগৱান তেওঁক কৰিব নোৱাৰি সেয়েহে জশদাই তেওঁক কান্দিব বিচাৰেতে প্ৰতিবাৰেই দুই আঙুলচিৰ নাটনি হ'ল অৱশেষত মাকৰ পৰিশ্ৰম দেখি কৃষ্ণই নিজেই জহোদাৰ হাতত বন্দন স্বীকাৰ কৰিলে সেয়েহে কবিয়ে কৈছে যে কৃষ্ণৰ আদি অন্ত নাই তেওঁ এই সচৰাচৰ জগতৰ পৰম পুৰুষ ত্ৰিজগতৰ সৃষ্টিকৰ্তা পূৰ্ণ শ্ৰমাৰ অৱতৰত আজি পাৰ্টত ইমাইজিনেশ্যন নেক্সট আৰু এটা পাৰ্টত এইটো লেচনৰ কুইচন ক্লিয়াৰ হ'ব সকলোৱে ভালকৈ পঢ়িব আৰু সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশৰি ইমান দা শংকৰ নমস্কাৰ